হেল্ল' এভৰি ওৱান এণ্ড ৱেলকাম টু ডায় ডুকা আজি আমি ডিছকাছ কৰিম ইণ্ডিয়ান জিঅ'গ্ৰাফীৰ যিবিলাক আমাৰ কণ্টিনেণ্ট আছে তাৰমানে যিবিলাক আমাৰ বিশ্বৰ যিবিলাক মহাদেশ আছে সেইবিলাকৰ বিষয়ে আমি আজ আলোচনা কৰিম লগতে আমি মাউণ্ট এভাৰেষ্টৰ কথা আলোচনা কৰিম কোনজনে কেতিয়া মাউণ্ট এভাৰেষ্ট মানে মানে গৈছিলে বগালে কোন একল হ'ল কোনে ছাক্সেছ হ'ল কোন নোৱাৰিলে কোনে কিমানলৈকে পাৰিলে বা আমাৰ ৱৰ্ল্ডৰ ফাৰ্ষ্ট কোন আছিলে ইণ্ডিয়াৰ ফাৰ্ষ্ট কোন আছিলে ৱৰ্ল্ডৰ ৱুমেন ফাৰ্ষ্ট কোন আছিলে ইণ্ডিয়াৰ ৱোমেন ফাৰ্ষ্ট কোন আছিলে সেই গোটেইখিনি কথা আমি আজি ডিছকাছ কৰিম আপোনালোকে হয়তো পঢ়িছে যে যি আমাৰ লোচেন জি কেখনৰ যিটো আমাৰ জিঅ'গ্ৰাফী চেপ্তাৰ আছে তাত আপোনালোকে চালে দেখিব মই আমি আজি যিখিনি ডিছকাছ কৰিম আমি তাৰ পৰাই ডিছকাছ কৰিম কিয়নো কাৰণ আমাৰ যিবিলাক পৰীক্ষা আছে সেই পৰীক্ষাৰ কাৰণে আমি লোচেন জি কেখন ফল' কৰোঁ আৰু সেইকাৰণে আমি এইখিনি কথাই আজি ডিছকাছ কৰিম চ' আমি তাৰ লগতে আমি যদি কিবা জিঅগ্ৰাফিকেল কিবা যদি টাৰ্মছ থাকে সেইখিনি মই আপোনালোকক এক্সপ্লেইন কৰি যাম যিমান আমি এতিয়া আহিছোঁ প্ৰথমতে কণ্টিনেন্ট অফ দ্য ৱৰ্ল্ড বুলি আছে আমাৰ টাইটেল টু ইয়াত আছে আমি জানো যে আমাৰ মহাদেশ আছে আমাৰ অসমীয়া ইংৰাজী দুয়োটাতে মই ৰাখিছোঁ ইয়াত আছামিজত আছে ইয়াত ইংলিছত আছে ইয়াত কৈছে আছিয়া তাৰপিছত আফ্ৰিকা দেন নৰ্থ আমেৰিকা আছে চাউথ আমেৰিকা আছে ইউৰোপ আছে অষ্ট্ৰেলিয়া আছে আণ্টাৰ্কটিকা আৰ্ন ছেভেন কণ্টিনেন্ট তাৰমানে আমাৰ মহাদেশ আছে হাতখন আছে আমি সৰুতে পঢ়িছিলোঁ মহাদেশ আৰু মহাসাগৰ বুলি আমি পঢ়িছিলোঁ চ' ছেভেন কাণ্ট্ৰিজ মানে কণ্টিনেণ্টছ ছেভেন কণ্টিনেণ্টছ আৰু আমি অসমীয়াত ক'বলৈ গ'লে সাতখন মহাদেশ চ' ইয়াত আমি যদি মেপখন যদি চাওঁ ইয়াত আমি দেখিছোঁ যে এছিয়া আমাৰ এইখন হৈছে আমাৰ ভাৰত এইখন হৈছে আমাৰ ভাৰত দেন ইয়াত হৈছে শ্ৰীলংকা আমি যদি কণ্টিনেণ্টছ যদি চাওঁ ইয়াত হৈছে এছিয়া দেন ইউৰোপ দেন নৰ্থ আমেৰিকা তাৰপিছত তললৈ আহিলে চাউথ হ'ব কাৰণ ওপৰত চ' নৰ্থ হয় তলত চাউথ হয় হয়নে আমি জানো ডাইৰেকশ্যনটো তো তলৰ কাৰণে ছাউথ আমেৰিকা তাৰপিছত আফ্ৰিকা আহিলে হয়নে ত' আমাৰ কিমান হ'ল থ্ৰী ফ'ৰ ফাইভ হৈ গ'ল তাৰপিছত আমাৰ কি থাকিলে আৰু আৰু আমাৰ থাকিলে অষ্ট্ৰেলিয়া আৰু আমাৰ আণ্টাৰ্কটিকা তলত আছে আমাৰ এইটো আণ্টাৰ্কটিকা হয়নে আৰু আমি আৰু কি থাকিলে অষ্ট্ৰেলিয়া দিছ ইজ অষ্ট্ৰেলিয়া চ' আমাৰ ট'টেল হৈছে আমাৰ ছেভেন নেক্সট আমি আহিছোঁ এইখিনি কথা অসমীয়া লিখা আছে মহাদেশৰ বিষয়ে মাউণ্ট এভাৰেষ্টৰ অলপ আমি চাই লওঁ আমি যদি ইণ্ডিয়াৰ যিখন মেপ আছে সেই মেপখন যদি আমি চাওঁ মাউণ্ট এভাৰেষ্টৰ যিটো ল'কেশ্যন সেই লোকেশ্যনটো এই ষ্টাৰটো যে দেখিছে এই ষ্টাৰটোত আছে হয়নে আমি যদি সেইটোক অলপ জুম কৰি চাওঁ এইখন হৈছে আমাৰ মেপখন হয়নে চ' ইয়াত নেপাল হয়খন নেপালৰ এইডোখৰত আমাৰ কি পৰে লাইক বৰ্ডাৰ বুলি আমি ক'ব পাৰোঁ তাত কি পৰে মাউণ্ট এভাৰেষ্ট তাৰ যিটো উচ্চ আহে সেইটো হৈছে এইট্টি এইট হাণ্ড্ৰেড ফ'ৰ্টি এইট মিটাৰ তাৰমানে এইট থাউজেণ্ড এইট হাণ্ড্ৰেড ফৰ্টি এইট মিটাৰ চ' এইখন আমাৰ ইণ্ডিয়াৰ মেপখন আৰু নেপালৰ আমাৰ ইয়াত কি হৈছে কাঠমাণ্ডু আছে তাৰ ইফালে আছে আমাৰ চাইনা চ' এইখনতো আমাক দেখিছে ইয়াত চাইনা আছে দেন ইফালে ম্যানমাৰ হৈ গ'ল তাৰপিছত বাংলাদেশ আমাৰ লগত লাগি আছে অসমৰ লগত মানে লাগি আছে আমাৰ ইণ্ডিয়াৰ লগত লাগি আছে নেপাল আছে দেন ইফালে পাকিস্তান আছে তাজিকিস্তান আছে সিমান দূৰলৈ আমি নাযাওঁ বাৰু চ' মেইনলি আমি গম পালোঁ যে যিটো মাউণ্ট এভাৰেষ্ট তাৰ যিটো লোকেশ্যন সেই লোকেশ্যনটো ক'ত আছে এতিয়া আমি চাই লওঁ ইয়াত কি লিখা আছে যে মাউণ্ট এভাৰেষ্ট ৱাজ নেইমড আফটাৰ ছাৰ জৰ্জ এভাৰেষ্ট তো এগৰাকী কি হৈছিলে আগতে যিটো মাউণ্ট এভাৰেষ্টৰ যিটো নাম সেই নামটো আগতে বেলেগ আছিলে তাৰপিছত কি হৈ গ'ল আগতে পিক ফিফটিন আছিলে নামটো কিন্তু বৰ্তমান ছাৰ জৰ্জ এভাৰেষ্টৰ নামত সেই নামাকৰণটো কৰা হৈছিল তেখেত হৈছে যে আগতে তেখেত সেই সময়ত তেওঁৰ ছাৰ্ভেয়াৰ আছিল আমি জানো যে ছাৰ্ভে কিছুমান হয় জেনেৰেল অফ ছাৰ্ভেয়াৰ জেনেৰেল অফ ইণ্ডিয়া আছিলে তেখেত এইটিন থাৰ্টিৰ পৰা তেখেত এইটিন ফ'ৰ্টি থ্ৰী এডিলৈকে এডি মানে হৈছে এন' ডমিনী এডিলৈকে তেখেত কি আছিলে ছাৰ্ভেয়াৰ জেনেৰেল অফ ইণ্ডিয়া আছিলে ছাৰ জি এভাৰেষ্ট ডিছক'ভাৰ দ্য লোকেশ্যন মাউণ্ট এভাৰেষ্ট ত' সেইটো কাৰণে আমি তেখেতৰ নামেৰে কিয়নো আমি জানো কিয় আমি তেখেতৰ নামেৰে এটা মাউণ্ট এটা শৃংগ এটা তেখেতৰ নামেৰে আমি নামাকৰণ কৰিছোঁ কিয়নো কাৰণ সেই যিটো মাউণ্ট এভাৰেষ্ট সেইটো তেখেতেই মানে পিক ফিফটিনটো আগতে এইটো পিক ফিফটিন আছিলে সেই পিক ফিফটিনটো তেখেতে কি কৰিছে মানে তেখেতেই বিচাৰি উলিয়াইছে ডিচক'ভাৰ কৰিছে হয়নে চ' সেইটো কাৰণে আমি সেই নামটো আমি চেঞ্জ কৰি পেলাই তেখেতৰ নামেৰে আমি নামাকৰণ কৰিলোঁ তাৰপিছত যদি আমি চাওঁ এইখিনি অসমীয়াত লিখা আছে ইয়াত আমি আহিছোঁ এতিয়া মাউণ্ট এভাৰেষ্ট ইয়াত আমি চাই এতিয়া লোকেশ্যনটো কি হয় আমি লোকেশ্যন আপোনালোকে যদি দেখে এতিয়া জিঅ' টেক বুলি এটা ফটো থাকে আপোনালোকে আমি গুগল মেপ ইউজ কৰোঁ বা জিঅ' টেক বুলি এখন ফটো থাকে ত' জিঅ' টেকত যদি আমি ফটো মাৰোঁ তাত কি ওলায় লোকেশ্যনটো ওলায় তাত লোকেশ্যনটো ওলোৱাৰ লগতে তাত মেইনলি কি ওলায় লংগিটিউড আৰু লেটিটিউড বুলি কয় সেই বস্তুটো ওলায় সেই বস্তুটোৰ পৰা আমি কি ক'ব পাৰোঁ তাৰ প্ৰত্যেকডোখৰ জেগাৰ লংগিটিউড আৰু লেটিটিউডটো বেলেগ বেলেগ থাকে এতিয়া লংগিটিউড মানে হৈছে কি এই লংগিটিউড হওক বা লেটিটিউড হওক এই দুটা হৈছে আমাৰ ইমাজিনেৰী লাইন তাৰমানে আমি ভাবি লোৱা আমি নিজেই মানে ইমাজিন কৰি লোৱা এটা লাইন কিছুমান লাইন আমাৰ এনেকে থাকিব আৰু কিছুমান লাইন আমাৰ পৃথিৱীৰ এনেকে থাকিব আমাৰ এখন পৃথিৱী হয় হয়নে চ' এতিয়া যিখিনি লাইন এনেকৈ আছে যিখিনি লাইন থিয়কৈ আছে সেইখিনি হ'লে কি হ'ব আমাৰ লংগিটিউড হ'ব ইয়াত মনত ৰখাৰ এটা সহজ উপায় আছে সেইটো হৈছে কি লেটিটিউড মানে হৈছে হিন্দীত যেনেকৈ কৈ লেটা হোৱা হয় কিউ লেটা হোৱা আহে এনেকৈ বুলি কয় নাই চ' লেটা মানে কি শুই আছে চ' শুই কেনেকে থাকে মানে এনেকে থিয় হৈতো শুই নাথাকে হয়নে এনেকৈ শুবহি ত' শুই যিবিলাক আছে লেটি থকা যিবিলাক সেইবিলাক হৈছে লেটিটিউড সেইটো চিম্পুল কথা মনত ৰাখিবলৈ চ' এইবিলাক যেনেকৈ আছে সেইটো হৈছে আমাৰ লেটিটিউড আৰু থিয়কে যিবিলাক থাকিব সেইবিলাক হৈছিল লংগিটিউড আৰু আমি যদি ইয়াত অবজাৰ্ভ যদি আমি অলপ কৰোঁ যে যিবিলাক লেটিটিউড থাকে সেইবিলাক কি হয় ইডাল সিডালৰ কি হয় সমান্তৰাল হয় তাৰমানে পেৰেলেল হয় ইডাল সিডালে কেতিয়াও কা মানে কি হয় মানে ভ্ৰমা মানে কি যে কেতিয়াও সিহঁতি গৈ থাকিলে হাজাৰ গৈ থাকিলেও সিহঁতি কেতিয়াও লগ নালাগে পেৰেলেল হ'লে কি হ'ব লগ কেতিয়াও নালাগে চিমিলাৰলি আমি যদি চাওঁ লেটিটিউডটো এইডাল এনেকৈ গৈ থাকিলে ইয়াত গৈ থাকিলে এইডাল কেতিয়াও গৈ পেলাই কেতিয়াও লগ নালাগেগৈ কিন্তু আমি যদি চাওঁ লংগী টুগৰ ক্ষেত্ৰত ইয়াত কি হয় ইয়াৰ পৰা ষ্টাৰ্ট হৈছে ত' ইয়াত অলৰেডি যোৰা লাগি আছে চ' ইয়াৰ পৰা আহি পেলাই ইয়াত আহিবিলাকো যোৰা লাগিব হয়নে চ' মানে কি লেট্ৰিউটাৰ দুডাল আৰু লেট্ৰীৰ মাজত যিটো ডিষ্টেঞ্চ সেই ডিচটেন্সটো চেইম থাকে কিন্তু ইয়াত ডিচটেঞ্চটো ছেইম নহয় ইয়াত ইয়াৰ পৰা ইয়ালৈ যিমান ডিটেঞ্চ আছে যিমান দূৰত্ব আছে ইয়াৰ পৰা ইয়ালৈ কিন্তু সিমান দূৰত্ব নাই লাষ্টত গৈ সিহঁতি কি হ'ব দূৰত্ব নাইকিয়া হৈ যাব আৰু দুইটাল কি হৈ যাব প'লত লগ লাগি যাব এইটো প'ল বুলি কোৱা হয় দিছ ইজ নৰ্থ প'ল এণ্ড ইয়াত হ'ব কি চাউথ প'ল সেইটো আমি পাম এতিয়া চাউথ প'ল আমাৰ কি আছে আণ্টাৰ্কটিকা আছে আমি সেই তাৰ বিষয়ে আমি আণ্টাৰ্কটিকাৰ বিষয়ে আমি এতিয়া অলপ পাম এতিয়া ইয়াত কৈছে যিটো লোকেশ্যন হয় সেইটো লংগিটিউড এইটো আপোনালোকে যদি মেপত এইটো মাৰি চাই প্ৰথমে এইটো মাৰিব দেন কমা দি পেলাই এইটো মাৰিব হয়নে ইষ্ট এণ্ড ইষ্ট আৰু বা ৱেষ্ট সেইবিলাক লিখিব দৰকাৰ নাই চিম্পলি এইটো মাৰিলে আৰু দেন এইটো মাৰিলে মানে লোকেশ্যনটো ওলাই যাব গতিকে চাব পাৰে চ' এইটো কি বুলি কোৱা হয় লংগিটিউডত এইটো আৰু লেটিটিউডত এইটো টেকিং এভাৰেজ মেজাৰমেণ্ট অফ ডিফাৰেণ্ট প্লেচেছ এৰাউণ্ড দ্য মাউণ্টেইন ৰিঞ্জ ইন নাইনটিন ফিফটি ফ'ৰ দ্য হাইট অফ মাউণ্ট এভাৰেষ্ট ত' হাইটটো কিমান হৈছে এইটিন এইট থাউজেণ্ড এইট হাণ্ড্ৰেড এণ্ড ফ'ৰ্টি এইট মিটাৰ্চ ত' সিমান কেলকুলেট কৰা হৈ গৈছিলে আৰু আমি জি পি এছ আমি থ্ৰু এদ হিচাপ কৰি পেলাই আমি লাষ্টত কি পালোঁ যে এতিয়া ৰিচেণ্টলি মানে নাইণ্টিন নাইণ্টি নাইনত কৰা হৈছিলে লাষ্টত পাঁচ মে' তাৰিখে তেতিয়াৰ সেইটো অনুসৰি আমি কিমান হ'ব আমাৰ যিটো উচ্চতা সেইটো হৈছে আমাৰ কিমান এইট থাউজেণ্ড এইট হাণ্ড্ৰেড এণ্ড ফিফটি মাউণ্ট এভাৰেষ্ট আমি সেইটো আৰু কি বুলি জানো টিবেটত সেইটো বেলেগ নাম আছে সেইটো হৈছে কমালাংমা আৰু আমি যিটো নেপালত নেপালত তাক কোৱা হয় ছাগৰ মাথা বুলি কোৱা হয় চ' কমালাংমা মানে হৈছে গডেচ অফ আইচ তাৰমানে বৰফৰ ৰজা বৰফৰ বৰফৰ ৰাণী বুলি ক'ব পাৰোঁ দেন আৰু যি আমাৰ স্কাই মানে আকাশৰ ৰাণী বুলি ক'ব পাৰোঁ ডেট ইজ ছাগৰ মাথা চ' এইকেইটা বেলেগ বেলেগ দেশত বেলেগ বেলেগ নাম চ' এইখিনি অসমীয়া লিখা আছে আপোনালোকে চাই ল'ব একেখিনি কথাই হয় মই যিখিনি এক্সপ্লেইন কৰিলোঁ এইখন এখন মেপ ইয়াত দেখিছে ইয়াত একেবাৰে ওপৰত কি আছে মাউণ্ট এভাৰেষ্ট যাৰ উচ্চতা দিয়া আছে এইট্টি এইট হাণ্ড্ৰেড এণ্ড ফিফটি মিটাৰ চ' ইয়াৰ পৰা আপোনালোকে যদি এনেকৈ গৈ গৈ ইয়াৰ পৰা এইটো যিখন মেপ আৰু ইয়াৰ পৰা গৈ গৈ তাত গৈ উঠিবগৈ তাৰ এতিয়া আমি চাই লওঁ যে কোন কোন উঠিছিলে ছাৰ এডমুড হিলাৰী এণ্ড টেনজিং নৰ্গে ৱেৰ দা ফাৰ্ষ্ট টু স্কেল মাউণ্ট প্ৰথম কোনজন আছিলে যে প্ৰথম যিজনে মাউণ্ট এভাৰেষ্টটো উঠি পেলাই সক্ষম হৈছিলে নাইনটিন ফিফটি থ্ৰীত তেওঁলোক হৈছে এডমুথ হিলাৰী আৰু টেনজিং নৰ্গে হ'ল প্ৰথমতে একদম প্ৰথমতে পৃথিৱীৰ একদম ৱৰ্ল্ডৰ প্ৰথমতে তাৰপিছত আহিলে যে মেছেঞ্জাৰ বা মেচেনাৰ হেবেলাৰ মেচেনাৰ আৰু হেবেলাৰ তেওঁলোক হৈছে প্ৰথমতে যিকেইজনে অক্সিজেন নোহোৱাকৈ গৈছিলে কোনো অক্সিজেন লৈ পেলাই যোৱা নাই যে আমি আমি জানো যে যিমানে আমি ওপৰলৈ গৈ থাকোঁ অক্সিজেনৰ মাত্ৰাটো কি হৈ যায় কমি কমি আহি থাকে তো সেইটো কাৰণে তো তেওঁলোকে অক্সিজেন লৈ যোৱা নাছিলে আৰু মে' আঠ তাৰিখে নাইণ্টিন চেভেণ্টি এইটত তেওঁলোক গৈছিলে বিনা অক্সিজেনত নেক্সট হৈছে নৱাং গম্বো ইজ দ্য ফাৰ্ষ্ট পাৰ্চন টু স্কেল মাউণ্ট এভাৰেষ্ট টাইজ ফাৰ্ষ্ট উইথ ডেন আমেৰিকান এক্সপিডিশ্যন অন ফাৰ্ষ্ট মে' নাইনটিন ছিক্সটি থ্ৰী ত' মানিলে তেখেত নোৱাং গম্বুজনে কি কৰিলে দুবাৰ গ'ল প্ৰথমবাৰ গৈছিলে নাইণ্টিন ছিক্সটি থ্ৰীত ফাৰ্ষ্ট মে' তাৰিখে দেন ছেকেণ্ড ইণ্ডিয়াৰ লগত গ'ল ইণ্ডিয়াৰ ইণ্ডিয়াৰ যিবিলাক এনেকুৱা মানুহ থাকে তেওঁলোকৰ লগত গ'ল নাইণ্টিন ছিক্সটি ফাইভত গৈছিলে বিছ মে' তাৰিখে নোৱাং গম্বু হৈছে নেফিউ বুলি নেফিউ হয় কাৰ টেঞ্জিং নৰগে তাৰমানে তেওঁলোক ৰিলেটিভ হয় আৰু সেইবিলাক আমাৰ দৰকাৰ নাই বাৰু কিন্তু আমাৰ প্ৰথমতে কোন গৈছিলে কোন কেতিয়া গৈছিলে সেইটো আমাক দৰকাৰ সেইটো আমাক এক্সামত সুধিব জিম হোৱাইটেকাৰ ইজ দ্য ফাৰ্ষ্ট আমেৰিকান টু ছাকচিড স্কেলিং মাউণ্ট এভাৰেষ্ট অন ফাৰ্ষ্ট মে' নাইণ্টিন ছিক্সটি থ্ৰী ছ' প্ৰথমজন আমেৰিকাৰ পৰা যোৱা ব্যক্তি হৈছে জিম হোৱাইটেকাৰ তেখেত গৈছিলে নাইণ্টিন ছিক্সটি থ্ৰিত ফাৰ্ষ্ট মে' তাৰিখে তেখেত ছাকচিড হ'ল অভিয়াছলি হয়নে মানে ওপৰে উঠিবলৈ সক্ষম হ'ল নেক্সট হৈছে জুংকি টিবেই তেখেত আছিলে জাপানৰ তেখেত হৈছে ফাৰ্ষ্ট মুভমেণ্ট ইন দ্য ৱৰ্ল্ড প্ৰথমগৰাকী মহিলা যিগৰাকীয়ে মাউণ্ট এভাৰেষ্টত মানে বগাবলৈ সক্ষম হ'ল তেখেত হৈছে জাপানৰ তেখেতৰ নামটো হৈছে জুংক' টিবেই আৰু তেখেত গৈছিলে নাইণ্টিন ছেভেণ্টি ফাইভত এতিয়া সেইখিনি কথা ইয়াত অসমীয়া লিখা আছে আপোনালোকে চাই ল'ব নেক্সট আমি আহিছোঁ যে বাচেন্দ্ৰী পাল অসমৰ এতিয়া আমাৰ ইণ্ডিয়াৰ ফালৰ পৰা চাওঁ ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন আমাৰ প্ৰথম ভাৰতীয় মহিলাগৰাকী হৈছে বাচেন্দ্ৰি পাল বহুত বহুত ইম্পৰ্টেণ্ট এই কুৱেশ্যনটো সুধিব পাৰে ফাৰ্ষ্ট টু স্কেল মাউণ্ট এভাৰেষ্ট টুৱেণ্টি থাৰ্ড মে' নাইনটিন এইট্টি ফ'ৰত তেখেত গৈছিলে নেক্সট আহিছে লাইডিয়া ব্ৰেডে তেখেত হৈছে নিউজিলেণ্ডৰ ৱাজ দা ফাৰ্ষ্ট ৱেমেন টু ক্লাইম উইথাউট অক্সিজেন ত' অক্সিজেন লৈ কিছুমান গৈছে কিছুমান অক্সিজেন নোলোৱাকৈ গৈছে ত' অক্সিজেন নোলোৱাকৈ মানে এনেকুৱা নহয় যে অক্সিজেন নোলোৱাকৈ গৈছে মিনছ কি তাত একেবাৰে অক্সিজেন নাপাব কম পাব কষ্ট হ'ব হয়নে চ' তেখেত হৈছে লাই দিয়া ব্ৰেডেই তেখেত হৈছে নিউজিলেণ্ডৰ প্ৰথমগৰাকী মহিলা যিগৰাকীয়ে উইদাউট অক্সিজেন কি কৰিছে ক্লাইম কৰিছে টুৱেণ্টি ছেকেণ্ড মেট নাইণ্টিন এইট্টি এইটত তেখেত গৈ পালে ফু দৰ্জি বুলি এজন আছে ফাৰ্ষ্ট ইণ্ডিয়ান টু ছামিট তেখেতেও কি গৈছিলে বিনা অক্সিজেনত গৈছিলে ফু দৰ্জি ইণ্ডিয়াৰ ফালৰ পৰা কোন গৈছিলে ফু দৰ্জি যিয়ে প্ৰথমজন ভাৰতীয় যিজনে মহিলাৰ কথা কোৱা নাই বা মহিলা পুৰুষৰ কথা কোৱা নাই প্ৰথমজন ভাৰতীয় যিয়ে বিনা অক্সিজেনত তালৈ গৈছিলে নাইণ্টিন এইট্টি ফ'ৰত পাঁচ মে' তাৰিখে গৈছিলে দেন আহিছে কামী ৰীতা শ্বেৰপা নেপাল তেখেত নেপালৰ হয় তেখেতৰ নামত এটা ৰেকৰ্ড আছে তেওঁ হৈছে মানে তেইছ নাম মানে তেইছ বাৰ তেওঁ গ'ল তেইছ বাৰ তেওঁ মানে হেৰিটো বগালে আৰু না টু থাউজেণ্ড নাইণ্টিনলৈকে আমি যদি চাওঁ এই তেইছবাৰ মানে কি টু থাউজেণ্ড নাইণ্টিন একৈছ মে' তাৰিখৰ টু থাউজেণ্ড নাইণ্টিনলৈকে হিচাপ কৰা হৈছে তাৰপাছত যদি গৈছে আমি সেইটো নাজানো আমাৰ ওচৰত এইটো ৰিপৰ্টেই আছে যে টুৱেণ্টি থ্ৰী টাইমচ তেখেত গৈছে দ্য নেপালী টুৰিষ্ট গাইড তেখেত একচুৱেলি নেপালী টুৰিষ্ট গাইড হয় কামিৰ ৰীতা শ্বেৰপা যে তেখেত নেপালৰ হয় আৰু তেখেত নেপালী টুৰিষ্ট গাইড হয় আৰু যিহেতু তাতে আছে নেপালতে আছে দেন ৰিচ অ'ন মাউণ্ট এভাৰেষ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম এট দ্য এজ অফ টুৱেণ্টি ফ'ৰ তেখেত প্ৰথমবাৰ কেতিয়া বগাইছিলে যেতিয়া তেখেতৰ বয়স চৌবিছ বছৰ হৈছিলে নাইণ্টিন নাইনটি ফ'ৰত নেক্সট আহিলে জৰ্ডান ৰোমেৰো তেখেত আমেৰিকাৰ হয় তেখেত হৈছে আটাইতকৈ সৰু যি তেৰ বছৰ বয়সত এইটো বগাবলৈ সক্ষম হৈছিলে দুহেজাৰ দহ চনৰ বাইছ মে' তাৰিখে বাইছ মে' দেন তেওঁৰ নামটো হৈছে জৰ্ডান ৰোমেৰো তেখেত আছিলে আমেৰিকাৰ সেইটো মই ৰাখিব কোন ক'ৰ আছিলে বা য়ংগেষ্ট কোন আছিলে গোটেই পৃথিৱীৰ ভিতৰত প্ৰথম কোন আছিলে প্ৰথম মহিলা কোন আছিলে উইথ অক্সিজেন উইদাউট অক্সিজেন হয়নে নেক্সট আহিছোঁ মালভেদ পূৰ্ণা ইজ দ্য য় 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 য়ংগেষ্ট ফিমেল ইন দ্য ৱৰ্ল্ড টু ৰিচ মাউণ্ট এভাৰেষ্ট এট দ্য এজ অফ থাৰ্টিন চ' য়ংগেষ্ট ফিমেল আমি যদি মহিলাৰ ক্ষেত্ৰত যদি চাওঁ তেখেতৰ নামটো হৈছে মালভেদ পুৰ্ণা তেখেত তেৰ বছৰ বয়সত দুহেজাৰ চৈধ্যত পঁচিছ মে' তাৰিখে বগাবলৈ সক্ষম হৈছিলে নে নেক্সট আহিলে ৰাঘৱ জুনিজা তেখেত হৈছে ইউ পিৰ হয় ইজ এ য় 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 য়ংগেষ্ট ইণ্ডিয়ান মিল আমি ভাৰতীয় ফালৰ পৰা যদি আমি চাওঁ ভাৰতীয় প্ৰথমগৰাকী পুৰুষ প্ৰথমগৰাকী পুৰুষ যাৰ তেওঁৰ নামটো হৈছে ৰাঘৱ জুনিজা তেখেত পোন্ধৰ বছৰ বয়সত তালৈ গৈছিলে তেখেত সক্ষম হৈছিলে দুহেজাৰ তেৰ চনৰ একৈছ মে' তাৰিখে ই ৱাজ এ মেম্বাৰ অৱ দ্য ফাৰ্ষ্ট স্কুল টিম ইন দ ৱৰ্ল্ড টু স্কিল মাউণ্ট এভাৰেষ্ট বিছাইজ ৰাঘৱ দে আৰ পাঁচ আৰু বেলেগ ষ্টুডেণ্টো আছিলে তেওঁলোকৰ এটা টিম আছিলে তেওঁলোক মানে এইবিলাক শিকাবলগীয়া হয়তো ইমান ইজি নহয় যে এনেকুৱা নহয় যে এই বগাবলৈ দিছে ডাইৰেক্ট বগাই যাব তাত বহুত কিছুমান কোচিং থাকে কিবা ট্ৰেইনিং থাকে হয়নে এইবিলাক কথা থাকিব নেক্সট আমি আহিলে অৰ্জুন বাজপেয়ী আছিলে তেখেত ইউ পিৰ হয় তেখেতে গৈছিলে দুহেজাৰ দহ চনৰ তেইছ মে' তাৰিখে আৰু ষোল্ল বছৰ বয়সত টম হোৱাইটেকাৰ বুলি এজন আছে তেখেত প্ৰথমজন ডিচএবল পাৰ্চন হয়নে তাৰমানে তেখেতৰ শাৰীৰিকভাৱে অক্ষম আৰু টম ৱাইটেকাৰ তেখেত গৈছিলে কেতিয়া তেখেত গৈছিলে নাইণ্টিন নাইণ্টি এইটত তেখেতে বগাবলৈ সক্ষম হৈছিলে আৰু তেখেতৰ এটা মানে শাৰীৰিকভাৱে অক্ষম আছিলে যদিও তেখেতৰ এটা আৰ্টিফিচিয়েল লেগ আছিলে অভিয়াছলি তেওঁ মানে কিবা এটা হেল্প লৈ যাব লাগিব নেক্সট আমি সেই যিখিনি কথা অসমীয়া লিখা আছে আপোনালোকে চাই ল'ব এইটো আৰু চেম পিকচাৰ মাউণ্ট এভাৰেষ্টৰ কথা দিয়া আছে ক্ৰিছ বোম্বাদিয়াৰ তেখেত হৈছে আমেৰিকাৰ ৱাট দ্য ফাৰ্ষ্ট পাৰ্চন চাফাৰিং ফ্ৰম তেখেতৰ এটা ডিজিজ হৈ আছিলে বেমাৰ সেই বেমাৰ হৈ থকা স্বত্তেও তালৈ গৈছে ভাবক তেতিয়াহ'লে ইমান কষ্ট যদি কৰিব পাৰিছে আমি পঢ়াৰ ক্ষেত্ৰত ইমান কষ্ট কিয় কৰিব নোৱাৰোঁ তেখেত হেম'ফেলিয়া হৈ আছিলে তেখেতৰ কিন্তু তথাপিও তেখেতে দুহেজাৰ সোতৰ চনৰ বাইছ মে' তাৰিখে তেখেতে বগাবলৈ সক্ষম হৈছিলে মাউণ্ট ভিনচেণ্ট একচেপ্ট মাউণ্ট ভিনচেণ্ট তাত বহুত কিছুমান মাউণ্ট আছে আমি এতিয়া অলপ অলপ পাছত দেখিম মেপত মাউণ্ট ভি ভিনচেণ্টলৈ তেখেত যোৱা নাছিলে বাকী গোটেইখিনিলৈ তেওঁ গৈছে এইখিনি কথা ইয়াত অসমীয়া লিখা আছে আপোনালোকে চাই ল'ব একেখিনি কথাই মই যিখিনি কৈছো এতিয়া আমি চাইছোঁ আণ্টাৰ্কটিকাৰ কথাটো এইখন মেপখন আমি চালে দেখিব আমি যদি মেপখন ছাইডৰ পৰা যদি আমি চাওঁ গোটেই আমাৰ পৃথিৱীখন তো ইয়াত আমাৰ নৰ্থ প'ল আছে দেন ইয়াত আমাৰ চাউথ প'ল আছে এইটো আণ্টাৰ্কটিকা হৈছে ইয়াত তলৰ যি ভাগটো এইটো চাউথ প'লত আছে আমি যদি কেমেৰা এটা যদি আমি ইয়াত ফিট কৰি দিওঁ য'ৰ য'ৰ পৰা মই কৈ আছোঁ এই তলৰ পৰা যদি কেমেৰা এটা ফিট কৰি দিওঁ তেতিয়া কি হ'ব তেতিয়া আমি এই বস্তুটো এনেকৈ দেখিম হয়নে তেতিয়া আমি আণ্টাৰ্কটিকাখন ধুনীয়াকৈ দেখিম ছাপ'জ মই এতিয়া নৰ্থটো যদি আমি ধুনীয়াকৈ দেখিবলৈ মন আছে তেতিয়াহ'লে মই কেমেৰাটো ইয়াত ফিট কৰিব লাগিব যেনেকৈ ইণ্ডিয়াখনক মই যদি চাওঁ চাবলৈ মন আছে কেমেৰা এটা মই এইফালৰ পৰা ফিট কৰিলে দেখিম মই হয়নে যদি মই এইফালৰ কিবা যদি চাব মন আছে তেতিয়াহ'লে মই কেমেৰা এটা ইয়াত ফিট কৰিব লাগিব চিমিলাৰলি চ' আণ্টাৰ্কটিকা চাবলৈ মই তলত কেমেৰা এটা ফিট কৰিলোঁ যেতিয়া আমাৰ আমাৰ যিটো আমাৰ ভিউটো এইটো আমি এনেকুৱা দেখিম যে আণ্টাৰ্কটিকা এখন হৈছে এনেকুৱা এইটো হৈছে চাউথ প'ল আমি যদি চাওঁ একদম চাউথ প'লটো ক'ত আছে একদম হো মাজত আছে আণ্টাৰ্কটিকাখনৰ একেবাৰে হো মাজত কি আছে চাউথ প'লটো আছে দেখিছেল মিনচ এটা একদম পিন পইণ্টটো চাউথৰ একেবাৰে পিন পইণ্টটো মানে সেইটোৱে যেনেকৈ যদি আপুনি গোলক যদি দেখিছে গোলকটোৰ য'ত সেই জোঙা বস্তুটো য'ত লাগি থাকে একেবাৰে তলত চাবচোন সেইটোৱে হৈছে চাউথ প'ল ওপৰৰ পৰা চালে মানে কি হ'ব সেইটো নৰ্থ প'ল হয়নে এতিয়া আমি আহিছোঁ আণ্টাৰ্কটিকালৈ আণ্টাৰ্কটিকা হৈছে কি আমাৰ ফিফ্থ লাৰ্জেষ্ট কণ্টিনেণ্ট সেইটো মন ৰাখিব আণ্টাৰ্কটিকা ইজ দ্য অন্লি কণ্টিনেণ্ট হুইচ ইজ আইচ'লেটেড আইচ'লেটেড মানে কি যে যেনেকৈ আমাৰ কি ক'ভিড নাইণ্টিন হওঁতে আমি কি হৈছিলে চব আইচলেচনত গৈছিলে হয়নে চব চবকে কি মানে কণ্টেইন কৰি থৈছিলে বেলেগভাৱে থৈছিলে হয়নে তাৰমানে কি কোনেও যাতে তাতো যাব নোৱাৰে কোনো তেওঁ যাতে ওলাই আহিব নোৱাৰে চব আইচলেটেড হৈ থাকে হয়নে আৰু জিৰ' পপুলেটি তাত কোনো মানুহে বাস নকৰে ইজ কমপ্লিটলি কভাৰ্ড উইথ স্ন' সেইকাৰণে এইটো কোৱা হয় এই যিডোখৰ জেগা যিডোখৰ আণ্টাৰ্কটিকা জেগা সেইডোখৰক মানে চাইন্সৰ কাৰণে দিয়া হৈছে বুলি কোৱা হয় আমি লাষ্টত পাম বাৰু ইট ইজ অলছ' কল্ড হোৱাইট কণ্টিনেণ্ট বিকজ এইটো ইয়াত বৰফ থাকে বৰফবোৰ কি দেখিবলৈ বগা হয় সেইকাৰণে তাত কি বুলি কোৱা হয় হোৱাইট কণ্টিনেণ্ট বুলি কোৱা হয় তাৰপিছত এইখিনি কথা অসমীয়া লিখা আছে ইয়াত কৈছে ফৰ দ্য ফাৰ্ষ্ট টাইম জেমছ কক এতিয়া কোন কোন তালৈ গৈছিলে কেনেকৈ গৈছিলে সেইখিনি কথা আমি গম পাম জেমছ কক গৈছিলে তেখেত হৈছে ইংলিছ চেইলৰ তাৰমানে ব্ৰিটিছ হয় তেখেত এটেমটেড টু ডিছকভাৰ দিছ কণ্টিনেণ্ট তালৈ তেওঁ যাব খুজিছিলে হয়নে কিন্তু তেখেতে নোৱাৰিলে এবল টু মেইন লেণ্ড এণ্টাৰ্কটিকা ইভেন টু হি ক্ৰছ দ্য এণ্টাৰ্কটিক চাৰ্কুল যদিও তেওঁ যি এণ্টাৰ্কটিক চাৰ্কেল এটা আছে সেইটো যদি যেতিয়াও ক্ৰছ কৰিছিলে কিন্তু মেইন লেণ্ডখলে তেওঁ যাব পৰা নাছিলে দ্য ফাৰ্ষ্ট পাৰ্চন টু ডিছকভাৰ দ্য মেইন লেণ্ড প্ৰথমজন ব্যক্তি যিজনে এণ্টাৰ্কটিকালে একদম গ'ল মেইন লেণ্ড ইয়াত য'ত আমি লিখিছো আণ্টাৰ্ক্টিকা ইয়ালৈ যোন গ'ল তেওঁৰ নামটো হৈছে কি ফেবিয়ান ৱেলিং শ্বন তেখেতৰ নামটো হৈছে সেইটো হু কেম হিয়াৰ ইং নাই এইটিন টুৱেণ্টি অন হি শ্বিপ নেম ভষ্টক এতিয়া তেওঁ কোনখন শ্বিপত গৈছিলে নাম শ্বিপখনৰ নাম মানে জাহাজখনৰ নাম আছিলে ভষ্টক এইটিন টুৱেণ্টিত তেখেত গৈছিলে নেক্সট আমি আহিছো দ্য ফাৰ্ষ্ট পাৰ্চন হু ৰিচ দ্য চাউথ প'ল যিটো মই ক'লো যে চাউথ প'লৰ কথা এই মেপখনত মই আপোনালোকক দেখালোঁ চাউথ প'ল মানে কি যদি মই গৈ গৈ যদি ইয়াত থিয় হৈ দিওঁ একদম এই পিন পইণ্টত সেইটোৱে হ'ব কি চাউথ প'ল এইটোৱে হৈছে কি ছাউথ প'ল চ' তালৈ যোৱা হো মানুহ আছে প্ৰথমজন ব্যক্তি যিজনে একদম চাউথ প'ললৈ গ'ল ঊনৈছশ এঘাৰ চনত গৈছিলে তেখেতৰ নামটো হৈছে ৱৰ্ল্ড এমানচন নৰগেয়ান তেখেত আছিলে মানে নৰৱে আছিলে তেখেত ৰৱাল্ড এমানচন আছিলে তেখেতৰ নামটো প্ৰথমগৰাকী ভাৰতীয় যিগৰাকীয়ে গৈছিলে ক'লে আণ্টাৰ্কটিকালৈ গৈছিলে হয়নে তেখেতৰ নামটো হৈছে ৰামচৰণ জী নাইনটিন ছিক্সটিত গৈছিলে আৰু প্ৰথমগৰাকী ইণ্ডিয়ান টু ৰিচ দ্য চাউথ প'ল সেই যিটো মই চাউথ প'লৰ কথা ক'লোঁ পিন পইণ্টটো ইয়াত যিটো তলত আছে তেখেতৰ নামটো হৈছে ডক্টৰ গিৰিৰাজ চিৰোহী এতিয়া চাওক ৰামচৰণ জী এইটো কনফিউজ নহ'ব ৰামচৰণ জিও গৈছে আণ্টাৰ্কটিকালে কিন্তু তেখেত একদম চাউথ প'ল পিন পইণ্টটোলৈ যাব পৰা নাই কোন তেখেত মানে কোন গৈছে তেতিয়াহ'লে ডক্টৰ গিৰিৰাজ চিৰোহী প্ৰথম এই দুজন ব্যক্তি এইটিন নাইনটিন এইটি ওৱানৰ পৰা ইণ্ডিয়ান টিম ভিজিটেড দিছ কণ্টিনেণ্ট আমি গৈ আছোঁ বাৰে বাৰে তাত আমি চাই আছোঁ তাত কেনেকুৱা ধৰণৰ ক্লাইমেট কেনেকুৱা তাত ষ্ট্ৰাকচাৰটো কেনেকুৱা তাৰ পৰিৱেশটো কেনেকুৱা তাত কি কি ফচিলচ আছে কিবা জীৱ জন্তুৰ ফচিলছ আমি পাম নেকি সেইবিলাক বস্তু আমি তাত চাবলৈ আমি বাৰে বাৰে গৈ আছোঁ এতিয়া যাবলৈ হ'লে আমি তাত গ'লেও আমি তাত এটা ৰিচাৰ্চ চেণ্টাৰ লাগিব আমি তাত সেইকাৰণে আমি এটা চেণ্টাৰ এটা তাত ক্ৰিয়েট কৰি লৈছিলোঁ নাইনটিন এইটি থ্ৰীত সেইটো হৈছে দক্ষিণ গংগোত্ৰী বুলি কোৱা হয় ত' ইট চেণ্ট্ৰেল ড্ৰনিং মৌট আমি সেইটো দেখাম বাৰু মই মেপত লেণ্ড ৰিজিয়নটো ষ্টাডি তাত সেইটোৱে ক'লোঁ মই ষ্ট্ৰাকচাৰটো কেনেকুৱা তাত হয়নে ক্লাইমেট কেনেকুৱা এনভাৰৰমেণ্ট কেনেকুৱা সেইবিলাক চাবলৈ আমি কি কৰিছিলোঁ তালৈ আমি ভিজিট কৰি আছিলোঁ আৰু তাৰ কাৰণে আমি এটা কি কৰিলোঁ চেণ্টাৰ ক্ৰিয়েট কৰি ল'লোঁ বনাই ল'লোঁ তাত কিন্তু সেইটো লাষ্টত কি হৈ গ'ল বহুত স্ন' পৰে তাত হয়নে কিমান ঠাণ্ডা হয় সেইকাৰণে তাত সেইটো কি হৈ গ'ল স্ন'ৱে পুতি পেলালে আৰু সেইকাৰণে আমি সেইটো এবান্দন কৰিবলগীয়া হ'ল আমি সেইটো এৰি গুচি আহিবলগীয়া হ'ল নাইণ্টিন নাইণ্টিত চ' তাৰপাছত আমি কি হ'ল চাওঁ সেইটোৰ আমাৰ গ'ল তাৰপিছত আমি বেলেগ এটা বনালোঁ নাইণ্টিন এইট্টি এইটত ৰিচাৰ্ছ বেছ মৈত্ৰী ত' তাৰ এটা আমাৰ লোকেশ্যনটো দিছে ইজ অপাৰেচনেল ইন দ্য চেণ্ট্ৰেল পাৰ্ট অফ দ্য তাত এটা কি হৈছিলে মৈত্ৰী নামৰ এটা বনোৱা হৈছিলে যিডোখৰ জেগা আছে ড্ৰ'নিং মাউণ্টলেণ্ড মানে এই আণ্টাৰ্কিকাৰ এডোখৰ জেগা আছে মই মেপত দেখাম বাৰু তাতে ইষ্ট আণ্টাৰ্কটিকাত মানে ইষ্টৰ ফালেতো এইফালে হ'ব মানে আণ্টাৰ্কিকা এইটো এফালে মানে এইটো ৰাইট চাইডে ইষ্ট এইফালে হ'ব ইষ্ট এইফালে ৱেষ্ট হ'ব চ' মৈত্ৰী বুলি এটা আছিলে দেন এইখিনি বাৰু আমাক নুশুধে তথাপি মই কৈছোঁ মাইত্ৰী বুলি এটা আছিলে দেন দা টুৱেণ্টি নাইনথ ইণ্ডিয়ান আণ্টাৰ্কিকা এক্সপেডিচন হ'ল তাৰপিছত দুহেজাৰ ন চনৰ হ'ল তাৰপিছত মানে মানুহ পঠালে এক্সপেডেশ্যন মিনচ কি মানুহ পঠালে যে কেনেকুৱা এইটো ৰিচাৰ্ছ কৰিবলৈ ষ্টাডি কৰিবলৈ তাৰপিছত থাৰ্ড ৰিচাৰ্ছ চেণ্টাৰ এটা আমি বনালোঁ ভাৰ্টি বুলি হয়নে মৈত্ৰী গ'ল দেন আমি ভাৰ্টী বুলি এটা বনালোঁ তাৰে হিল কিছুমান আছে ন ওখ পাহাৰ থাকিব লাৰচ্ৰেমান এটা হিল আছে লাৰচ্ৰেমান ত' তাত আমি বনালো ভাৰ্টী বুলি ভাৰ্টী দ্য নিউলি কনষ্ট্ৰাকটেড ভাৰতী ষ্টেচন ইজ এইটো আমাৰ তেখেতৰ লোকেশ্যনটো তাৰ আৰু এইটো এইটো হিলত আছে এক্সপেৰিমেণ্টছ ৱেৰ ষ্টাৰ্টেড হিয়াৰ ফ্ৰম দুহেজাৰ বাৰ চনৰ ওঠৰ মাৰ্চৰ পৰা তাৰপৰা এক্সপেৰিমেণ্টছ ষ্টাৰ্ট হ'ল যে কেনেকুৱা কি এইবিলাক কথা আমি চালো দ্য ছাৰ্ভিছ পিৰিয়ড অফ দিছ চেণ্টাৰ ইজ ফিক্স ফৰ টুৱেণ্টি ফাইভ ইয়াৰ্ছ চ' টুৱেণ্টি ফাইভ ইয়াৰ্চলৈকে ই কি কৰিব ছাৰ্ভিচ প্ৰভাইড কৰি ৰাখিব মানে তাত আমি ৰিচাৰ্ছ কৰি থাকিব পাৰিম বিভিন্ন ধৰণৰ আমি তালৈ ষ্টাডি কৰিলোঁ তাত কোনোবাই ৰিচাৰ্ছ কৰিব নেক্সট আমি চাওঁ যে অ'নলি টু পাৰ্চেণ্ট অফ আণ্টাৰ্কটিকা বিকামছ আইচ ফ্ৰী এতিয়া এই আমি যিডোখৰ এইডোখৰ দেখিছোঁ ইয়াতে কেতিয়াবা কি হয় টু পাৰ্চেণ্ট মানে গোটেইখিনি ইয়াতে অকল আইচ ফ্ৰী কেতিয়াবা আমি দেখিবলৈ পোৱা যায় যিটো পালমাৰ যিটো পেনিনচোলা বুলি কোৱা হয় এইডোখৰ জেগাডোখৰ ইজ দ্য অনলি পাৰ্ট অফ আণ্টাৰ্কটিকা হুইচ ইজ আইচ ফ্ৰী অফ চাম টু চাম এক্সটেণ্ট দা এভাৰেজ থিকনেছ যেতিয়া আমি চাওক যেতিয়া বৰফ পৰে যেতিয়া আমাৰ কি থাকে বৰফ কিমান ডাঠকৈ পৰিছে বৰফ সেইটো আমি চাব লাগিব ক'ৰবাত ইমান ডাঠকৈ পৰিব ক'ৰবাত ইমান ডাঠকৈ পৰিব ক'ৰবাত এনেকৈ পৰিব অকণমান কিবা হ'লে এইটো গুচি যাব চ' ইয়াৰ এইটো কি হয় এইটো কি বুলি কয় থিকনেছ কিমান বহলকৈ পৰিছে সেইটো আমি চাব লাগিব থিকনেছ যিটো আমাৰ বহলতা বুলি কোৱা হয় সেইটো কিমান হয় যিমান বহলটো চাওক টু টু ফাইভ কিলোমিটাৰ মিটাৰো নহয় কিলোমিটাৰত পৰে ত' আপোনালোকে ভাবিব পাৰে যে তাত কিমান বৰফ পৰিব পাৰে আণ্টাৰ্কটিকা ইজ অলছ' নন এজ ডাইনেমিক অ'ৰ এক্টিভ কণ্টিনেণ্ট বিকজ ইটছ শ্বেপ চেঞ্জেজ ডিউ টু দ্য চেইঞ্জ অফ ছিজন চ' আমাৰ যেনেকৈ ইয়াত ছিজন আছে বেলেগ বেলেগ ঋতু আহে হয়নে চ' তাত বৰ্ষাকাল আহিলে বসন্ত কাল আহিলে চ' তাতো কি হয় ঋতুবিলাক চেঞ্জ হৈ থাকোঁতে ছিজন চেঞ্জ হৈ থাকোঁতে তাত কি হয় এইবিলাক তাৰ আণ্টাৰ্কটিকাৰ যিটো শ্বেপটো সেই শ্বেপটো কি হৈ যায় চেইঞ্জ হৈ থাকে লাৰ্জ ব্লকছ অফ আইচ ব্ৰেক ফ্ৰম দ্য কোষ্টেল এৰিয়াছ এণ্ড ফ্ল'ট ইন দ্য চি ৱাটাৰ চ' কেতিয়াবা বৰফ তাত ভাঙিব পাৰে কিবা যি বিভিন্ন কাৰণত বৰফ তাত ভাঙিব পাৰে কিবা হ'ব পাৰে বৰফ ভাঙি পেলাই তাত ইয়াত পানী আছে এইফালে চাউদাৰ্ণ মানে অ'চেইন আছে মহাসাগৰ আছে হয়নে এইফালে আছে ত' আমি গম পাম বাৰু তাত সেইবিলাক কি হ'ব উটি গুচি যাব পাৰে হয়নে সেইটো কথাই কোৱা হৈছে ভিডা এই চেলাইন লেক তাত এটা লেক এটা আছে নামটো হৈছে ভিডা ইজ ফাউণ্ড আণ্ডাৰ নাইনটিন মিটাৰ থিক আইচ ত' তাত লেকটো এনেকুৱা নহয় যে আপুনি ওপৰৰ পৰা দেখি থাকিব চ' ইয়াত কিছুমান বৰফৰ যিটো ডাঠ সেই ডাঠটো মই যিটো ক'লো এই বৰফখিনিৰ তলত ইমানখিনি ডাঠ বৰফৰ তলত সেই লেকটো যিটো হ্ৰদ সেই হ্ৰদটো আছে হয়নে ত' আমি সেইটো ৰিচাৰ্চ কৰি উলিয়াইছো সেইবিলাক আমাৰ কি গৱেষণা কৰিবলগীয়া হয় ত' এইটো নাইনটিন মিটাৰ ধৰি লওক তাৰ তলত কি আছে এই ভিডা যিটো আমাৰ লেকটো আছে তাৰ তলত আছে ইট চেলেনিটি ইজ ইকুৱেল টু দ্য ডেড চি ত' ডেডচিৰ লগত যিটো তাৰ মানে নিমখ সিঁহত যিটো বস্তু চেলেনিটি ত' সেইটো তাৰ লগত কি হয় ইকুৱেল হয় সেইটো কথা ইয়াত কোৱা হৈছে তেওঁলোকে ৰিচাৰ্ছ কৰিবলৈ এইবিলাক পাইছে এতিয়া আমি ইয়াত যদি চাওঁ মেইন ভেজিটেচিয়ন ফাউণ্ট তাত যদি আমি কিবা গছ গছনিৰ ক্ষেত্ৰত যদি আমি যদি চাওঁ লাইকেনছ পাম এইবিলাক কি হয় লাইকেন্স হয় দেখিছেনে এইবিলাক লাইকেন্স হয় এইবিলাক বিভিন্ন কালাৰ হ'ব পাৰে এইবিলাক বেলেগ বেলেগ লাইকেন্স এণ্ড মচ চ' আলবাৰ্ট্ৰ'চ এণ্ড পিট্ৰেলছ তো কিছুমান ফ্লাইং চি বাৰ্ড আছে তাত মানে সাগৰীয় কিছুমান চৰাই আছে নামটো হৈছে কি পিট্ৰেলছ থাকিব এলবাৰ্ট্ৰ'চ থাকিব হয়নে তাৰপিছত পেংগুইন মেইনলি তাত চিগনিফিকেণ্ট বস্তুটো হৈছে কি পেংগুইন পেংগুইন তাত বহুত মানে পোৱা যায় পেংগুইন হৈছে কি ফ্লাইটলেছ বাৰ্ড বাৰ্ড হয় কিন্তু সিহঁতি উৰিব নোৱাৰে আৰু এটা টাইপৰ ফিছ পোৱা যায় মাছ পোৱা যায় সেইটো হৈছে দ্য ক্ৰিল ইজ দ্য অনলি ৰিচ'ৰ্চ হুইচ কেন বি ডেভলপড ক্ৰিল লিভছ ইন গ্ৰুপছ কল যিটো মাছখিনিৰ যিটো গ্ৰুপ থাকে ক্ৰিলৰ সেই গ্ৰুপটো কি বুলি কোৱা হয় শ্বলছ বুলি কোৱা হয় চাউথ প'ল ইজ চিটুৱেটেড অলমষ্ট ইন দ্য চেণ্টাৰ অফ আণ্টাৰ্ক্টিকা সেইটো মই আপোনালোকক কলোঁৱেই যে গোটেইখন আণ্টাৰ্কিকাৰ যিটো চাউথ প'ল সেই চাউথ প'লটো ক'ত আছে একেবাৰে হো মাজত আছে দেখিছেনে সেইটো একেবাৰে হো মাজত আছে সেইটো কথা ইয়াত আমাৰ কি কৰিছে কৈছে নেক্সট আমাক কৈছে ইন আণ্টাৰ্কটিকা ছান ইজ ভিজিবল বিটুইন চ' আমি যদি চাওঁ যে টুৱেণ্টি ছেকেণ্ড মাৰ্চৰ পৰা টুৱেণ্টি থাৰ্ড ছেপ্টেম্বৰলৈকে আমি সূৰ্যটো দেখিবলৈ পাম আৰু ছান ইজ নট ভিজিবল আমি সি সূৰ্যটো দেখিবলৈ নাপাওঁ হয় নে কিন্তু চৌবিছ ছেপ্তেম্বৰৰ পৰা একৈছ মাৰ্চলৈকে সেইটো কেতিয়াও ডুবি নাযায় সূৰ্য কেতিয়াও অস্ত নহয় সেইটো কিয় নহয় সেইটো আমি গম পাম যে আমাৰ আৰ্থ এনেকৈ টিলটেড আছে আৰু সেইটো এনেকৈ ঘূৰি থাকে ত' তাৰ পৰা সেই এনেকৈ চানটো এনেকৈ মানে এনেকৈ ঘূৰি থকা এদিন লাগে ত' আমি সেইটো আমাৰ গম পাম বাৰু পাছত আমি এক্সপ্লেইন কৰিম তাত তাৰ কাৰণে বহুতখিনি কনচেপ্টৰ দৰকাৰ হয় চ' আমি এইটো মন ৰাখিলে হ'ল যে আমাৰ তাত কেতিয়াও সূৰ্যটো কি হয় অস্ত নাযায় কেতিয়া সূৰ্যটো অস্ত নাযায় মিনচ কি যে আমাৰ সূৰ্যৰ তাৰ পোহৰটো আমাৰ একেবাৰে পৰিয়ে থাকে পৃথিৱীখনত হয়নে সূৰ্যটোতো নিজৰ জেগাত থাকে আমিহে ঘূৰি থাকোঁ তো এইটো হ'ল যে কি টুৱেণ্টি ছেকেণ্ড মাৰ্চ এণ্ড টুৱেণ্টি থাৰ্ড ছেপ্টেম্বৰলৈকে সূৰ্যটো কেতিয়াও আমি দেখিবলৈ নাপাওঁ তাৰমানে ৰাতি হৈ থাকে আৰু ইট নেভাৰ ছেটছ ইট নেভাৰ ছেটছ বিটুইন তাৰমানে টুৱেণ্টি ফ'ৰ ছেপ্টেম্বৰৰ পৰা একৈশ মাৰ্চলৈকে সি কেতিয়াও অস্ত নাযায় এতিয়া টেম্পেৰেচাৰৰ ক্ষেত্ৰত যদি আমি চাওঁ ল'ৱেষ্ট টেম্পেৰেচাৰটো ডি ডিটেক্ট কৰা হৈছিলে যে ওৱান থাৰ্টি ছিক্স ডিগ্ৰী কাৰেণ্ট হাইট তাৰমানে আমি যদি চেলচিয়াছলৈ নিওঁ সেইটো হৈছে মাইনাছ নাইণ্টি থ্ৰী পইণ্ট টু ডিগ্ৰী চেলচিয়াছ ত' দুহেজাৰ দহ চনত সেইটো মানে কি কৰা হৈছিলে কাউণ্ট কৰা হৈছিলে তাৰ আগৰ যিটো ৰেকৰ্ড আছিলে সেইটো হৈছে মাইনাছ এইট্টি নাইন ডিগ্ৰী চেলচিয়াছ আছিলে আৰু সেইটো ৰাছিয়ান ভষ্টক ৰিচাৰ্চ ষ্টেচনে কৰিছিলে মানে নাচাৰ এটা ৰিচ'ৰ্চ তাৰপিছত দ্য ইনচিডেণ্ট অফ অজন ডিপ্লেশ্যন ৱাজ ফাৰ্ষ্টলি যে আমাৰ যিটো অ'জন লেয়াৰ থাকে হয়নে যেনেকৈ আমাৰ ছাপ'জ ষ্টেট'ফিয়াৰ আছে ত' তাতে কি থাকিব অ'জন লেয়াৰ থাকিব ত' ষ্টেট'ছফিয়াৰ আছে আমাৰ এটা এনেকৈ লেয়াৰ থাকে ন ট্ৰ'প'ছফিয়েয়াৰ দেন এইফালে ষ্টেটছফিয়াৰ থাকিব ত' অ'জন লেয়েয়াৰ যিটো থাকে অজোল লেয়ে ডিপ্লিছন হ'লে কি হ'ব তাৰমানে ওজন লেয়ে ফুটা হ'লে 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 কি হ'ব তাত আমাৰ আল্ট্ৰাভাইলেট লেয়াৰ আমাৰ কি হ'ব পৃথিৱীলৈ আহিব যিটো আমাৰ স্বাস্থ্যৰ কাৰণে হানিকাৰ হয় বা বিভিন্ন কাৰণে আমাৰ হানিকাৰক হ'ব স্কিনৰ কাৰণে হানিকাৰক হ'ব বেমাৰ আজাৰ হ'ব বেছিকে চ' সেই যিটো অজন লেয়াৰ যিটো ফুটা হৈছে বুলি তাত কোৱা হৈছে যিটো ডিপ্লিচন হৈছে বুলি কোৱা হৈছিলে সেইটো প্ৰথমতে আমি ক'ত দেখা পালোঁ সেইটো আণ্টাৰ্কটিক ৰিজনৰে আমি দেখা পালোঁ নাইনটিন এইটি ফাইভতে আণ্টাৰ্কটিকা ইজ ডিভাইডেড ইন টু টু পাৰ্টছ কুইন মাউণ্ট ৰেইঞ্জ এটা পাহাৰ আছে মই দেখাম বাৰু ত' সেইটো মানে কি আণ্টাৰ্কটিকা দুটা পাৰ্টত ভাগ হৈ আছে বুলি কৈছে দ্য হাইষ্ট পিক হিয়েৰ ইজ মাউণ্ট ভিনচেন এইটো চাওক এইটো হৈছে মাউণ্ট ভিনচেন এইটো হৈছে মাউণ্ট ভিনচেন তাৰপিছত মাউণ্ট এৰেবাছ ইজ দ্য অনলি এক্টিভ ভলকেনো ইন আণ্টাৰ্কটিকা চ' এইটো কুৱেশ্যন মই ৰাখিব যে তাত এটা ভলকেনো আছে আমি ভলকেনিজমৰ বিষয়ে পঢ়িম বাৰু চ' মাউণ্ট এৰেবাছ হৈছে আমাৰ কি এটা এক্টিভ ভলকেনো যিটো ক'ত আছে আণ্টাৰ্কটিকাত আছে এতিয়া আমি এইটো চাওঁ যে আণ্টাৰ্কখন চাৰিওফালে আগুৰি আছে মানে মহাসাগৰে দেখিছেনে ইণ্ডিয়ান অ'চিন আছে এইফালে দেন চাউথ আটলান্তিক অ'চন আছে তাৰপিছত চাউথ পেচিফিক অ'চিন আছে তিনিখন অ'চিন হ'ল চ' ইয়াত আমাক সেইটোৱে কৈছে যে ইণ্ডিয়ান অ'চন হৈ গ'ল পেচিফিক অ'চিয়ান দেন আটলান্টিক অ'চিন ত' চাউথ বুলি কিয় কৈছে কাৰণ এইটো চাউথৰ ফালে আছে দেন আমি যদি চাওঁ আৰ টুগেডাৰ এই গোটেই তিনিশ একেলগে আমি কি বুলি কোৱা হয় আণ্টাৰ্কটিক অশ্যন বুলি কোৱা হয় হয়নে টুকেটিক গোটেইখিনি কি বুলি কোৱা হয় আণ্টাৰ্কটিকা অ'চেন ইটছ টেম্পাৰেচাৰ ৰিমেইনছ বিল' এই সাগৰখিনি মানে এইটো টেম্পেৰেচাৰটো বিল' কি থাকে সদায় চাৰি ডিগ্ৰী তলত থাকে আমি ইয়াত কিছুমান সাগৰো আছে ৰ' চি আছে ইয়াত ওচৰত তাৰপিছত এই আমাৰ কি আছে ৱেডেল চি আছে মেইনলি ৱেডেল চি আছে হয়নে তাৰপিছত এইটো আমি চাওঁ ৱেডেলচি এণ্ড ৰ' চি ইম্পৰ্টেণ্ট পাৰ্ট যিটো আটলান্তিক অ'চেন যিটো আমি ক'লোঁ তাৰ ইম্পৰ্টেণ্ট পাৰ্ট তাৰ বাহিৰেও বেলেগ এখনো আছে দেখিছেনে বেলিং অ'চেন চি আছে দেয়াৰ ইজ ন' কোষ্টেল প্লেইন কোষ্টেল প্লেইন মিনছ কি যেনেকৈ আপোনালোকে সাগৰৰ পাৰত পাৰত গ'লে কি হয় ফটো মাৰে ধুনীয়াকৈ ফটো মাৰিব কেনেকৈ পাৰে আগৰ পাৰত খোজকাঢ়ি যাবলৈ আমাক প্লেইন লাগিব যদি আমাৰ সাগৰ পাৰটো এনেকুৱা হয় ছাপ'জ ইয়াত এনেকৈ পানী আছে ইয়াত পানী আছে আগৰ পাৰটো যদি আমাক এনেকুৱা হয় ডাইৰেক্ট হয়নে ইয়াত পানী আছে তো ইয়াত মানে পানী মানে ইয়াত বহুত দ পানী ইয়ালৈকে এইখিনি বহুত দ থাকিব পানী ইয়াত পানী এইখিনি গোটেইখিনি পানী হয় চ' আমি ইয়াততো খোজ কাঢ়িব নোৱাৰিম আমি ডুবি যাম আমি ইয়াত খোজকাঢ়িলে সেইটো পাৰ নহ'ব হয়নে চ' সেইটো কষ্টেল প্লেন নাই মানে বস্তুবোৰ পাহাৰীয়া এনেকুৱা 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 হয় মানে কোষ্টেল প্লেইন নাই চ' আমি যেনেকৈ এতিয়া সাগৰলৈ ফুৰিবলৈ গ'লে কি হয় আমি চবে ফটো মাৰে সাগৰ এনেকৈ পানীত খোজ কঢ়িয়াই সেইটো সেনেকুৱা তাত মানে নাই কাৰণ তাত বৰফবোৰ এনেকৈ ডাইৰেক্ট থিয় থিয়কে ভাঙি পেলাই যায় আণ্টাৰ্কিকা ইজ অলছ' কল্ড দ্য কণ্টিনেণ্ট ডেডিকেটেড টু ছাইন্স সেইটোৱে মই কৈছোঁ কাৰণ তাত মানুহটো থাকিব পৰা অৱস্থাটো নাই তো ছাইন্সৰ কাৰণে অচাৰ্চৰ কাৰণে সেইটো মানে ডেডিকেট কৰা হৈছে সেইকাৰণে এইটো কোৱা হয় যে কণ্টিনেণ্ট এনেকুৱা এটা কণ্টিনেণ্ট যিটো ছাইন্সলৈ আমি ডেডিকেট কৰিছোঁ ওচৰগৈ কৈছোঁ যে ছাইন্সে তাত কেনেকৈ কেনেকৈ কিখিনি হৈছে গোটেইখিনি ষ্টাডি কৰক পৃথিৱীৰ ষ্ট্ৰাকচাৰ হওক বা বৰফৰ হওক এনভাৰনমেণ্ট হওক ক্লাইমেট হওক এই গোটেইখিনি তেওঁলোকে কি কৰক ষ্টাডি কৰক চ' ইমানখিনি আজি আমি ডিছকাছ কৰিলোঁ যে আমাৰ যি জিঅগ্ৰাফী আপোনালোকৰ যি লুচেণ্ড চেপ্তাৰটো আছে সেইখিনি লুচেণ্ডত যিটো জিঅগ্ৰাফি চেপ্তাৰ আছে সেইখিনি আমি ডিছকাছ কৰিলোঁ মই আশা কৰিছোঁ আমি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পাইছে আৰু যদিহে বুজি পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব থেংক ইউ এভী ৱান থেংক ইউ ফ'ৰ ৱাচিং দিছ ভিডিঅ' কেটছ ইউন দা নেক্সট ওৱান